বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে পৰ্যবেক্ষণ, আৰু পৰ্যবেক্ষণৰ দ্বিতীয় শিতান সূৰ্যমুখী পঞ্চায়ত। কিয় এই শিতানৰ নাম আমি সূৰ্যমুখী পঞ্চায়ত ৰাখিলোঁ আমি আপোনালোকক জনাব খুজিছোঁ। বিভিন্ন নেতিবাচক খবৰে আমাক কেতিয়াবা যথেষ্ট মনত দুখ দিয়ে। এনেধৰণৰ সমস্যা আমি ভাবোঁ যে সমস্যা বহুল নেকি আমাৰ চৌদিশ, কিন্তু ইয়াৰ মাজত ইতিবাচক কিছু খবৰো আহে। আৰু তেনে এটা ইতিবাচক খবৰ আহিছে শিৱসাগৰ জিলাৰ গৌৰীসাগৰ উন্নয়ন খণ্ডৰ অধীনৰ ডিকচু গাঁও পঞ্চায়তৰ পৰা। কি কৰিছে এই পঞ্চায়তখনে এবাৰ এখন চমু প্ৰতিবেদন আপোনালোকক প্ৰথমে দেখুৱাই ল'ব খুজিছোঁ। পঞ্চায়ত নহয় যেন সৰুজমুখীৰ বাগিচা, এখন পঞ্চায়তৰ বৈপ্লৱিক প্ৰচেষ্টা। পঞ্চায়ত এলেকাৰ আবাদীভূমি ফল ফুলেৰে ভৰা। হয়, সোঁতৰ বিপৰীতে গৈ এখন পঞ্চায়তে লৈছে অৰ্থ উপাৰ্জন আৰু এলেকা উন্নয়নৰ অভিনৱ পন্থা। চৰকাৰ প্ৰদত্ত পুঁজি নহয়, পঞ্চায়তৰ নিজ উপাৰ্জনেৰে উন্নয়নমূলক কাম কাজ কৰাৰ বাবে প্ৰায় সাজু হৈছে এই পঞ্চায়তখন। সেই উদ্দেশ্য আগত ৰাখি শিৱসাগৰ জিলাৰ গৌৰীসাগৰ উন্নয়ন খণ্ডৰ অধীনৰ ডিকচু গাঁও পঞ্চায়তে অব্যৱহৃত হৈ থকা এটা বিশাল এলেকাত আৰম্ভ কৰিছে বেলি ফুলৰ খেতি। পঞ্চায়তখনৰ সন্মুখৰ এই পৰিৱেশেই তাৰ প্ৰমাণ। এই শতাধিক বেলি ফুলৰ লগতে পঞ্চায়তৰ মাটিত গাঁৱৰ ৰাইজে আৰম্ভ কৰা মাটি কঁঠাল আৰু মূল্যৱান সাঁচি কাঠৰ পুলি ৰোপণেও আন এক আশাৰ সঞ্চাৰ কৰিছে। এই হাবি জংঘলখিনি কাটি ইয়াত আমি 5000 মাটি কঁঠালৰ আমি পুলি ৰুইছোঁ, আৰু 5000ৰো অধিক আমি সাঁচি পুলি খেতি আমি কৰিবলৈ লৈছোঁ, আৰু লগে লগে ইয়াৰ মাজে মাজে আমি বেলি ফুলৰ খেতিও আমি কৰিবলৈ লৈছোঁ। পঞ্চায়তখনৰ লক্ষ্য এই আবাদী মাটিত লগোৱা ফল ফুল আৰু সাঁচি কাঠে অনাগত সময়ত কেইবা লাখ টকাৰ উপাৰ্জন দিব, আৰু সেই টকাৰে পঞ্চায়তখনৰ অধীনৰ পিছপৰা অঞ্চলসমূহৰ উন্নয়ন সাধন কৰিব ফুট পঞ্চায়তখন। এই মাটি কঁঠাল আৰু সাঁচিৰ পৰা আমি ভাবিছোঁ ভৱিষ্যতে আমাৰ পঞ্চায়তখনে যথেষ্ট ৰাজহ সংগ্ৰহ কৰি আমাৰ পঞ্চায়তখনৰ যিটো সেই হিচাপে সেই চিন্তাধাৰা কৰিয়ে আমি স্কিমটো লোৱা হৈছে। শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ, ৰিপোৰ্ট, News 18, অসম নৰ্থ ইষ্ট। আৰু এই মুহূৰ্তত আমি সেই পঞ্চায়তখনৰ এলেকালৈ এবাৰ যাব খুজিছোঁ য'ত উপস্থিত আছে আমাৰ শিৱসাগৰৰ সংবাদদাতা জয়জ্যোতি গগৈ। জয়জ্যোতি, মই আপোনাৰ কাষলৈ আহিছোঁ। তেওঁলোকে সুন্দৰ এটা পৰিকল্পনা হাতত লৈছে, চৰকাৰে পুঁজি দিয়ক বা নিদিয়ক 10 লাখ টকা তেওঁলোকে নিজে উপাৰ্জন কৰিব, আৰু 10 লাখ টকাৰে পঞ্চায়ত এলেকাৰ অধীনৰ বাট পথসমূহ ঠিক কৰিব, অন্যান্য উন্নয়নমূলক কাম কাজ কৰিব। আপোনাৰ জৰিয়তে সেই ৰাইজক মই ধন্যবাদ জনাইছোঁ। আৰু তেওঁলোকে এই মুহূৰ্তত কি কৰিব খুজিছে আৰু কি পৰিকল্পনা আছে আপুনি জনাওক এই মুহূৰ্তত, জয়জ্যোতি। হয় হয় হয়, ৰাজদীপ বাইলুং বৰুৱা, আমি ডিকচু পঞ্চায়তত এই মুহূৰ্তত উপস্থিত আছোঁ, আৰু মোৰ সৈতে উপস্থিত আছে ডিকচু পঞ্চায়তৰ অন্তৰ্গত ভালেসংখ্যক লোক। আমি পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম যে এক ব্যতিক্ৰমী প্ৰচেষ্টা। সাধাৰণতে পঞ্চায়তবিলাকত, অসমৰ বিভিন্ন পঞ্চায়তত এনেধৰণৰ কাম কৰাৰ নজিৰ তেনেকুৱা নাই, আমি আমাৰ দৃষ্টিত অহা নাই। এনে এক ব্যতিক্ৰম প্ৰচেষ্টা আপোনালোকে হাতত লৈছে যে ইয়াৰ উপাৰ্জনৰ যোগেদি বেলি ফুল, সাঁচি গছ আৰু মাটি কঁঠালৰ যি উপাৰ্জন হ'ব তাৰ যোগেদি পঞ্চায়তখনৰ এলেকাৰ উন্নয়নমূলক কাম কৰিব বা দৰিদ্ৰ ৰাইজৰ উপকাৰ হোৱা কিবা কাম কৰিব। আপোনালোকে কেনেধৰণৰ পৰিকল্পনা ৰাখিছে? হয়, নমস্কাৰ। মই প্ৰথমতেই News 18 অসম নৰ্থ ইষ্টলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু আপোনালোকক জনাইছোঁ যে শিৱসাগৰ জিলাৰ গৌৰীসাগৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত ডিকচু পঞ্চায়তত আমাৰ 8 বিঘা মাটি আছিল, জৰাজীৰ্ণ অৱস্থাত, হাবি জংঘলে পৰিপূৰ্ণ হৈ আছিল প্ৰথম অৱস্থাত। তাৰপিছত এই মাটিখিনিত আমি এটা মনতে সপোন ৰাখিছিলোঁ যে মাটিখিনি আমি ভাঙি এটা কিবা এটা কৰিম বুলি, আৰু সেই মৰ্মেই আমাৰ আমগুৰি সমষ্টিৰ সন্মানীয় বিধায়ক প্ৰদীপ হাজৰিকাদেৱে আমাকো পৰামৰ্শ দিলে যে ইয়াত কিবা এটা কৰ তহঁতি। এইবুলি কোৱাৰ লগে লগেই আমি ইয়াত হাতে কামে লাগিলোঁ। আমি ডিকচু পঞ্চায়তৰ বহুতো মহিলা পুৰুষ সকলো ওলাই আহিল, আৰু এই হাবি জংঘল কাটি আমি প্ৰায় 5 বিঘা মাটিত আমি 4 বিঘাত আমি ৰুইছোঁ আপোনাৰ 5000ৰ ওপৰত আমি মাটি কঁঠালৰ খেতি কৰিছোঁ, আৰু 5000ৰো অধিক আমি সাঁচি গছৰ পুলি ইয়াত ৰোপণ কৰিছোঁ, আৰু মাজে মাজে আমি বেলি ফুলো ইয়াত কৰিছোঁ। আৰু আপোনালোকে জানে যে নামটিৰ অঞ্চলৰটো সাঁচি গছৰ কাৰণে বিখ্যাত এটা অঞ্চল, গতিকে ইয়াৰ বহুতো মূল্য আছে, আৰু এই আমাৰ ইয়াতা যিটো ইয়াত ৰুইছোঁ এইখিনিৰ যোগেদি আমি এটা পঞ্চায়তৰ এটা ৰাজহ আমি এটা ক্ৰিয়েট কৰিব পাৰিম, যিটোৰ যোগেদি আমি চৰকাৰলৈ মুখলৈ বাট চাব নলগাকৈ আমি এটা ৰাজহ এটা
পুঁজি আমি সংগ্রহ করব পাৰিম আৰু সেই পুঁজি যোগেদি আমি বিভিন্ন আমাৰ আন্তঃগাঁথনিৰ উপৰিও আমি উন্নয়নমূলক কাম আমি কৰিব পাৰিম নিশ্চিতভাৱে যথেষ্ট উন্নয়নমূলক কাম কৰিব পৰা যাব ইয়াৰ যি ৰাজহ উপাৰ্জিত হ'ব এই উপাৰ্জিত ধনেৰে এক ব্যতিক্ৰমী প্ৰচেষ্টা দিকচু গাঁও পঞ্চায়তে লৈছে অসমৰ বহুত পঞ্চায়ত আছে শিৱসাগৰ জিলাতেই কেইবাশাও পঞ্চায়ত আছে এই আপোনালোকে কি ক'ব বেলেগ পঞ্চায়তবিলাকেও যদি এনেধৰণৰ এক উদ্যমী প্ৰচেষ্টা গ্ৰহণ কৰে নিশ্চয় উন্নয়নমূলক কামৰ এটা বেলেগ গতি ধাৱমান হ'ব হয় হয় আমি প্ৰথমতে নিউজ এইটিনৰ কৰ্মকৰ্তাসকলক আমি আৰু আমাৰ পৰিয়ালবৰ্গক নিউজ এইটিনৰ পৰিয়ালবৰ্গক আমি ধন্যবাদ জনাইছোঁ আজি ইয়াত এই বাতৰি মানে যোগাবৰ কাৰণে আহি উপস্থিত হোৱাৰ কাৰণে আমি ইয়াত যিটো পৰিকল্পনা লৈছোঁ এই পৰিকল্পনাটোত বৃহৎ এটা আমাৰ উদ্দেশ্য আছে গতিকে আমাৰ এই যিজন বক্তাই আপোনালোকক বক্তব্য দাঙি ধৰিছে তেখেতসকলৰ লগত তেখেতৰ লগতে আমি দুআষাৰ ক'ব বিচাৰিছোঁ যে আমাৰ ইয়াৰ পৰা যিটো ৰাজহ সংগ্ৰহ হ'ব আমাৰ ইয়াতে 5000 হাঁচি পুলি 5000 আমাৰ কঠাল মাটি কঠালৰ মাটি কঠাল ৰোপণ কৰা হৈছে আৰু বেলি ফুল ৰোপণ কৰা হৈছে আৰু ইয়াৰ পৰা আমাৰ যিটো ৰাজহ সংগ্ৰহ হ'ব এই ৰাজহ সংগ্ৰহটো আমি বিভিন্ন পঞ্চায়তৰ বিভিন্ন এলেকাত আমাৰ কৰিবলগীয়া যথেষ্ট কাম আছে আৰু আমাৰ আপোনালোকক জনাব বিচাৰিছোঁ যে এই দিকচু পঞ্চায়তত আমাৰ পক্ষ 60% দৰিদ্ৰ সীমাৰেখা তলৰ পৰিয়াল আছে গতিকে এই পৰিয়ালক আমি যাতে কিবা বা অৰ্থনৈতিকভাৱে যদি অলপ আমি সকাহ দিব পাৰোঁ এই কথা আমি চিন্তা চৰ্চা কৰিছোঁ আৰু আমি দেখা পাই আহিছোঁ যে এই পঞ্চায়তৰ এলেকাটোত যিসকলৰ যিটো দৰিদ্ৰ পৰিয়াল আছে দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰীসকল পঢ়া শুনাৰ ক্ষেত্ৰত উপকৃত হ'ব হয় ধন্যবাদ জনাইছোঁ জয়জ্যোতি মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে তাত যিসকল লোক উপস্থিত আছে তেওঁলোকৰ প্ৰচেষ্টাক শলাগিছোঁ এতিয়া আমি আপোনালোকক জনাব খুজিছোঁ যে পৰ্যবেক্ষণৰ এই মজিয়াখন আপোনালোকৰ মজিয়া এই মঞ্চ আপোনালোকৰ মঞ্চ আমি সমস্যাৰ কথাই নহয় আমি ইতিবাচক কিছু খবৰো আপোনালোকৰ সন্মুখলৈ লৈ অহাৰ যত্ন কৰিম এই অনুষ্ঠানৰ মাজেৰে গতিকে আপোনালোকে চাই থাকক নিউজ 18 অসম নৰ্থ ইষ্ট চাই থাকক পৰ্যবেক্ষণ এতিয়া মই এই অনুষ্ঠানৰ পৰা বিদায় ল'ম কিন্তু এই অনুষ্ঠান শেষ হোৱাৰ পিছত যিসমূহ বাণিজ্যিক বিৰতি হ'ব তাৰপিছত জয়ন্ত আহি আছে নতুন নতুন খবৰ লৈ ধন্যবাদ।